টকা লাগে যদি দেরগাঁও লৈ আহ বান্দিলে বান্দিলে টকা পাব আপুনি চাই থাকোতে ডাবল ট্রিপল হব টকা দুই যুবকর বাম্পার অফার লবলে আহিল দেরগাঁওর কেবাজনো যুবক আর তারপরা ধারে লৈ ডাবল ট্রিপল হওয়ার আহাত রমেশ কুমার আর সত্যজিৎ দত্তর হাতত তুলি দিলে লাখে লাখে টকা পনেরো লাখ টাকা পয়ার আহাত পাঁচ লাখ টাকা দিয়ার পেছত কি হল শুনক ভুক্তভোগীর মুখে দেরগাঁওত এজন মানুহ আছে বোলে পইচাটো এনেকা মানে ডাবল কৰি দিয়ে এদিন গলোঁ যোৱাৰ পাছত আপোনাৰ পাঁচশ টকীয়া এটা মোৰ পৰা ল'লে লোৱাৰ পাছত কাঁহৰ নিচিনাই ৰঙা দৰৱ এটা থাকে যে তাতে ঢালি দিলে ঢালি দিয়াৰ পাছত তাৰপৰা দুটা লৈ আহিলে দুটাই আপোনাৰ বেলেগ বেলেগ জালি নোটটো দিছিলে সেইটো আমি চলালোঁ মানে তেল ডিপো ওচৰত চলিও গ'ল কাৰণ সেইটো আচলি নোটে হয় সেইটো ডুপ্লিকেট নাছিলে পোন্ধৰ লাখ কৰাৰ ডুব দি পাঁচ লাখ টকাত সুমন্তৰ কৰি থাকোঁতে হাতী তুলে ধুমুহার গতিরে সুমাই আহিলে দল যুব তার পাছত টকাও গল মানুহও হেরা মই পাঁচ লাখ টকা নিছিলো পাঁচ লাখ টকা লৈ গলো বস্তুটো আপোনাৰ কাগজ যিকেইটা আছিলে সেইকেইটাৰ লগত এনেকৈ থাপ খুৱাই চেলো টেপ দি বান্ধিলে বান্ধিলে বান্ধি পিনে সেই ৰঙা হেৰিটোতে তিয়ালে তিয়াই থাকোঁতে তাৰ পাছতে মানে কি তাৰ যোনজন মাইকী মানুহ সেইজনৰ অলপ লাহেকৈ বাঢ়ি পিনে গ'ল বাহিৰ পিনে গৈ গৈছিলে হেজাজ লগালগ বিশটামান মানুহ সোমাই আহিলে এতিয়া আমি ভাবিলোঁ পুলিচৰ মানুহ হয় চাগে পুলিচৰ মানুহ হোৱাৰ কাৰণে আমি পলাই দিলোঁ তাৰপৰা লাখে লাখে টকা হেৰুওৱাৰ পাছতো হতাশ নহৈ ভুক্তভোগীয়ে ফোনতে যোগাযোগ কৰি দেৰগাঁৱলৈ মতাই আনি এই দশা কৰিলে টকা ডাবল ট্ৰিপল কৰাৰ টোপ দিয়া সত্যজিৎ দত্ত কিন্তু ধৰা পৰাৰ পাছত সকলো দুখ ৰমেশ কুমাৰলৈ ঠেলি একো নজনাৰ ভাও ধৰিলে গেলামালৰ দোকানী সত্যজিৎ মই একো নাই কৰা মোক লগৰ এটাই লৈ গৈছিলে ক'ত লৈ গৈছিলে দেৰগাঁও মোক কৈছিলে যে তই বৈ তোৰ লগত মই কিবা এটা কৈ দিম তোৰ পইচা পাবি মোৰ পইচা পাম লগৰ নামটো কি ৰমেশ ৰয় তাত আপোনাৰ পইচা বোলে মই তোক ডাবলকৈ কৈ দিম তোৰ সুবিধাক এনেকুৱা কথা সি মোক সোমাব নিদিলে মই ওলাই আহিলোঁ ওলাই অহাৰ পিছত মোক দহ হাজাৰ টকা দিলে ছেকেণ্ড বাৰত মোক আকৌ দহ হাজাৰ টকা দিলে তাৰপিছৰ পৰা মই যোৱা নাই ধৰা পৰাৰ পাছত লেটু সেটু হোৱা সত্যজিতে ৰমেশৰে মিলি টুপি পিন্ধাইছিল কেইবাজনো পৰিচিত বন্ধু প্রথমে রাসায়নিক দ্রব্য ঢালি এখন পাঁচশ টকীয়া নোট উত্থন করে রমেশ আর সত্যজিৎ উপরিঞ্চিক পাওয়া পাঁচশ টকীয়া নোটখনে চাহ তামোল খাওয়ার বেঙ্কত জমা করার পাছত অতি এইটো বোলে এনেই জালি বুলি নহয় আৰু একদম চকুৰ ওচৰত কৰি দিয়ে আৰু ক'ব এইটো তুমি চলাই আহা চি ডি এমত থৈ দিবা চি ডি এমত যদি সোমাই যায় তেতিয়া তুমি মোৰ লগত কথা পাতিবা মোৰ ওচৰতে চকুৰ ওচৰত বনাই দিছে তিনিটা বনাই দিছে তুমি কিমান টকা নিছিলা মই দুটা তিনিটা লগৰ মিনি পিনি দুই লাখ বিশ হাজাৰ টকা মান লৈ গৈছিলোঁ আৰু তোমাৰ দুই লাখ বিশ হাজাৰ টকা গ'ল অঁ গ'ল আধা ঘণ্টাৰ ভিতৰতে ৰাসায়নিক দ্ৰব্য ঢালি পাঁচ লাখ টকা পোন্ধৰ লাখ কৰাৰ টোপ দিয়া চক্ৰটোৰ মূল অভিযুক্ত ৰমেশ কুমাৰক বিচাৰি আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ